বন্ধু-বান্ধৱীসকল লোকসভা নিৰ্বাচন সমাগত আৰু কেইদিনমানৰ পাছতে হয়তো আমি শুনিবলৈ পাম যে ইমান তাৰিখে লোকসভা নিৰ্বাচন হ'ব আমি ভোট দিবলৈ যাব লাগিব আৰু সেই নিৰ্ধাৰিত দিনটোত আৰু বন্ধু-বান্ধৱীসকল 2019 লোকসভা নিৰ্বাচনত আগতকৈ বৰ্তমান সময়ত কিছুমান নিয়ম নিৰ্ধাৰিত কৰি দিয়া হৈছে আৰু এই নিয়ম কেইটা অফিচিয়েল ৱেবছাইটত যেটো ইলেকশ্যন বৰ্ডৰ অফিচিয়েল ৱেবছাইট আছে হেতুত আসলতে প্ৰকাশ কৰা হৈছে আৰু হেতুৰ বিষয়ে হেকেটা নিয়মৰ বিষয়ে এই ভিডিওটো যেতে সবিশেষ জানিম নমস্কাৰ মই ভেগিছি সৈকে আপোনালোকক এই ইউটিউব চেনেললৈ স্বাগতম জনাই আজিৰ এই ভিডিওটো আৰম্ভ কৰো হক বন্ধু-বান্ধৱীসকল 2019 লোকসভা সমাগত আৰু আমি সকলো যিবিলাক ভোটাৰ আছো যিসকলে ভোট দিবলৈ পায় সকলোৱে দিবগৈ লাগিব কিন্তু এইবাৰ ভোট দিবলৈ যোৱাৰ আগত এটা নীতি নিৰ্দেশনা জাৰি কৰিছে যে হেতু নিয়ম ফলো নকৰিলে তেওঁলোকে যিসকলে ভোট দিবলৈ যায় হেসকলে ভোট দিবলৈ নাপায় আৰু বন্ধু-বান্ধৱীসকল আগে কি হৈছিল যে এটা স্লিপত নিজৰ নাম আৰু নিজৰ ভোটাৰ তালিকাৰ নাম্বাৰটো লৈ গলেই আমি ভোট দিবলৈ পাই গৈছিলো হেতু স্লিপটো দেখুৱাৰ পাছতে কিন্তু বন্ধু-বান্ধৱীসকল বৰ্তমান যেটো 2019 লোকসভা নিৰ্বাচন আহি আছে সেই নিৰ্বাচনটো আসলতে সেই অকল স্লিপটো লৈ গলে ভোট দিবলৈ নাপাব আপোনালোকে তাৰ উপৰিও আপোনালোকৰ আইডেন্টিটি প্ৰুফৰ বাবে ফটো সহ এড্ৰেছ থকা যিকোনো আইডেন্টিটি প্ৰুফ হলে হ'ব তাৰ ভিতৰত হ'ব পাৰে পাছপোৰ্ট হ'ব পাৰে পাছবুক হ'ব পাৰে বেংকৰ বা তেনেকুৱা ধৰণৰ পান কাৰ্ড হ'ব পাৰে যিবিলাকত আপোনালোকৰ ফটো সহ এড্ৰেছ থাকে আসলতে আধাৰ কাৰ্ড হৈ গল তেনেকুৱা যিবিলাক আসলতে আছে সেইবিলাকৰ কোনো এখন হলো ডকুমেন্ট আপোনালোকে লৈ যাব লাগিব ভোট দিবলৈ যোৱাৰ আগত আৰু হেখন যদি আপোনালোকে নিনিয়ে তেন্তে আপোনালোকক ভোট দিবলৈ দিয়া নহব বুলি অফিচিয়েল ৱেবছাইটত প্ৰকাশ কৰা হৈছে আৰু আপোনালোকে যদি হেতু ডিটেইলছত চাব বিচাৰে তেন্তে ডেসক্ৰিপচনৰ তলত এটা লিংক পাই যাব হেতু লিংকত গৈ আপোনালোকে সকলোখিনি বিতংকৈ চাব পাৰিব আৰু বন্ধু-বান্ধৱীসকল আপডেটটো আপোনালোকৰ ওচৰত আনিলো যদি ভিডিওটো ভাল লাগিলে লাইক কৰি দিব যদি বেয়া লাগিলে ডিসলাইক কৰি দিব আৰু মোৰ চেনেলটো যদি নতুনকৈ আহিছে সাবস্ক্ৰাইব কৰি ল'ব তেন্তে আজিলৈ মানে আকৌ এটা ভিডিওৰ সৈতে লগ পাম বাই বাই